নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰম্ভ কৰিবলৈ লৈছোঁ শংকৰদেৱ শিশু বিদ্যা নিকেতন তথা শংকৰদেৱ শিশু নিকেতনৰ ইংৰাজীৰ সপ্তম শ্ৰেণীৰ দ্য মেন হু মেড এন এণ্টায়াৰ মাউণ্টেইন ইনক্ৰিজ এ গ্ৰীণ পাথটোৰ অসমীয়া ভাঙনি। ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ যিসকলে আজি পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোলৈ আহিছা, চেনেলটো ছাবস্ক্ৰাইব কৰিবা, ভিডিঅ'বোৰ ভাল লাগিলে লাইক কৰিবা আৰু নটিফিকেশ্যন বেল যিটো আছে সেইটো অন কৰি অল নটিফিকেশ্যন অন কৰিবা, যাতে এনেধৰণৰ ভিডিঅ'সমূহ তুমি পোনপ্ৰথমবাৰৰ বাবে নটিফিকেশ্যনসমূহ চাবলৈ পোৱা। আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। আৰু তেন্তে পাঠটো আৰম্ভ কৰোঁ। দ্য মেন হু মেড এন এণ্টায়াৰ মাউণ্টেইন ইনক্ৰিজ চাইড গ্ৰীণ। About 40 years ago, প্ৰায় 40 বছৰ আগতে, I went on a long hike. মই এটা দীঘলীয়া পদযাত্ৰাত লৈ গৈছিলোঁ through the hills absolutely unknown to tourists in that very old region where the Alps extend into province. আৰু মোৰ পদযাত্ৰাটো আৰম্ভ কৰিছিলোঁ মই এনেকুৱা পাহাৰৰ মাজেৰে, যিডোখৰ পাহাৰ পৰ্যটকসকলেও আনকি নাজানিছিল। সেই ঠাইডোখৰ অতি প্ৰাচীন আছিল আৰু সেইডোখৰ ঠাইতে আল্পছ পৰ্বতমালাই বৰ্ধিত ৰূপ লৈছিল। At that time, it consisted of barren and monotonous lands at about 1,200 meters above sea level. আৰু সেই ঠাইডোখৰ আছিল 1,200 মিটাৰ সমুদ্ৰপৃষ্ঠৰ উচ্চতাৰ এডোখৰ শুকান গছ-গছনি নথকা আৰু অনুৰ্বৰ ঠাই। Nothing grew there except wild lavenders. তাত বনৰীয়া সৰু গছ-গছনি, লেভেণ্ডাৰ জাতীয় গছ, লেভেণ্ডাৰ নিশ্চয় দেখিছা, সৰু সৰু পাহাৰীয়া উদ্ভিদ হয় আৰু ইয়াত বেগুনীয়া ৰঙৰ কিছুমান ফুল হয়, সেইটো হৈছে লেভেণ্ডাৰ। তো এনেকুৱা ধৰণৰ উদ্ভিদৰ বাহিৰে অন্য গছ দেখিবলৈ পোৱা নগৈছিল। গতিকে তুমি ক'ব পাৰা যে তাত কোনো উদ্ভিদেই নাছিল। I was crossing the country at its widest part. মই দেশখনৰ আটাইতকৈ যিডোখৰ বহল ঠাই আছিল সেই বহল ঠাইৰে পাৰ হৈছিলোঁ। এণ্ড আফটাৰ ৱাকিং ফৰ 3 days, আৰু 3 দিন খোজ কঢ়াৰ পিছত I found myself in the most complete desolation. আৰু মই সম্পূৰ্ণ জনবসতিহীন এডোখৰ ঠাইত নিজকে আৱিষ্কাৰ কৰিছিলোঁ। I camped next to an abandoned village. তাৰপিছত মই এখন পৰিত্যক্ত, মানে য'ত গাঁও আছিল আগতে, এতিয়া গাঁও নাই, তেনেকুৱা ঠাইত মই মোৰ কেম্প পাতিছিলোঁ। I had used the last of my water the day before. আগদিনাখনেই মোৰ পানীখিনি মই শেষ কৰিছিলোঁ। and I needed to find more. আৰু মই তেতিয়া যথেষ্ট পৰিমাণৰ পানী বিচাৰিবলগীয়া অৱস্থাত আছিলোঁ। I had to move my camp. মই মোৰ কেম্পটো আঁতৰাবলগীয়া হৈছিলে। After 5 hours of walking, I still hadn't found water. 5 ঘণ্টা খোজ কঢ়াৰ পিছতো মই তেতিয়াও পানী বিচাৰি পোৱা নাছিলোঁ। and nothing gave me hope of finding any. আৰু কোনো এনেকুৱা বস্তু নাছিলে যিটোৱে মোক আশা দিব যে মই পানী পাম আগলৈ। Everywhere there was the same dryness, the same stiff woody plants. সকলো পিনে যেনেই চকু যায় তেনেই দেখিছিলোঁ সেই একেই শুকান ৰুক্ষ অৱস্থা আৰু সকলোফালে সেই শুকান কাঠনিসমূহ। I thought I saw in a distance a small figure. মই ভাবি থাকোঁতেই দূৰত এটা সৰু আকৃতি দেখিবলৈ পাইছিলোঁ। on a chance I headed towards it. গতিকে মই কি কৰিছিলোঁ, সুযোগ লৈ সেই আকৃতিটোৰ পিনে আগবাঢ়ি গৈছিলোঁ। It was a shepherd. সেইজন আছিল এজন ভেড়াৰখীয়া। 30 or so lambs were resting near him on the scorching ground. আৰু সেই শুকান ৰুক্ষ ঠাইডোখৰত কি আছিলে, সেই ভেড়াৰখীয়াজনৰ কাষত 30টামান ভেড়াই জিৰণি লৈ আছিল। This man spoke little, as is common among those who live alone, but he seemed sure of himself and confident. এই মানুহজনে খুব কম কথা কৈছিল আৰু সেইটো স্বাভাৱিক আছিল। যিসকল অকলশৰে থাকে সেইবোৰ মানুহে সাধাৰণতে কম কথা কয়। But he seemed sure of himself. কিন্তু এনেকুৱা লাগিছিল তেওঁৰ ধাৰণাবোৰ নিশ্চিত আছিল and confident, আৰু তেওঁ সম্পূৰ্ণ আত্মবিশ্বাসী আছিল। The roof was solid and watertight. তেওঁৰ ঘৰটোৰ ছালখন টান আছিল আৰু পানী নসৰকা আছিলে। His household was in order. তেওঁৰ ঘৰটো সম্পূৰ্ণ পৰিপাটি আছিলে। In his dishes washed and his floor swept. তেওঁৰ কাঁহী বাতিবোৰ পৰিষ্কাৰ কৰা আছিলে, ধোৱা আছিলে
and his floor swept আৰু মজি এখন সুন্দৰকৈ হাৰি পচি থোৱা আছিলে I noticed then that he was also freshly shaven তাৰপিছত মই লক্ষ্য কৰিছিলোঁ সেই ল'ৰাজনেও সুন্দৰকৈ দাঢ়ি কাটি ৰাখিছে পৰিষ্কাৰকৈ that all his buttons were solidly sewn তেওঁৰ চোলাটোৰ বুটামবিলাক সুন্দৰকৈ চিলাই কৰি থোৱা আছিলে and his clothes were mended with such care as to make the patches invisible আৰু তেওঁৰ কাপোৰবোৰ ইমান সুন্দৰকৈ সি থোৱা আছিলে যে তাত যদি অকমান ফটাও আছিলে সেই ফটাটো নেদেখা হৈ আছিলে his dog as silent as he was friendly without being fawning আৰু তেওঁৰ কুকুৰটো তেওঁৰ দৰে শান্ত আছিলে কোনো দুষ্টালিত নকৰিছিল বন্ধুত্ব সুলভ আছিল অৰ্থাৎ The shepherd took out a bag and poured a pile of acorns out onto the table. আৰু কি ভাড়া ৰখীয়াজনে তাৰপিছত কি কৰিছিলে তেওঁৰ বেগটো খুলিছিল মোনাটো খুলিছিল খুলি পেলাই কিছু পৰিমাণৰ একৰ্ণ টেবুলখনত ঢালি দিছিল একৰ্ণ মানে হৈছে ওক গছৰ গুটি He began to examine them one after another with a great deal of attention আৰু খুব মনোযোগেৰে তাৰপিছত সেই গুটিবোৰ বীজবোৰ সি পৰীক্ষা কৰিবলৈ লৈছিল এটা এটাকৈ separating the good ones from the bad আৰু কি কৰিছিল বেয়াবোৰ এফালে থৈছিল ভালবোৰ এফালে থৈছিল I offered to help him but he told me that it was his own business মই তেওঁক সহায় কৰিবলৈ বিচাৰিছিলোঁ কিন্তু তেওঁ মোক সেইটো তেওঁৰ নিজৰ কাম বুলি কৈছিল ইয়াত যে মই বুলি কোৱা হৈছে এই মই কথাটোৱে লিখকজনৰ কথা কৈছে অৰ্থাৎ লিখকজনে গোটেইখিনি কথা আমাক কৈ আছে Indeed seeing the care of that he devoted to his job I did not insist আৰু শেষলৈ কি কৰিছিলোঁ তেওঁৰ কামৰ যিটো মনোযোগ সেই মনোযোগটো দেখি মই আৰু তেওঁক জোৰ কৰা নাছিলোঁ যে তেওঁক মই সহায় কৰি দিম He then counted them into pockets of them Now he eliminated some more of the acorns throwing away the smaller ones and those that showed even the slightest crack for he examined very slowly তাৰপিছত কি কৰিছিলে তেওঁ সেইবোৰ গণিছিল গণি পেলাই মোনাত ভৰাইছিল তাৰপিছত তেওঁ এতিয়া কি কৰিছিলে যিবোৰ একৰ্ণ আছিলে সেই একৰ্ণবোৰৰ পৰা বেয়াবোৰ অকমান ফটা থকাবোৰ বা সৰুবোৰ তেওঁ পৃথক কৰিছিলে ভালবোৰ তেওঁ ৰাখিছিলে আৰু সেইবোৰ খুব লাহে লাহে তেওঁ পৰীক্ষা কৰি গৈছিলে এইদৰে তেওঁ একৰ্ণবোৰ ইটোৰ পৰা সিটো পৃথক কৰি গৈছিল মৰমৰ ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমি এই পাঠটোৰে ইয়াৰ পিছৰ অংশটো ইয়াৰ পিছতনো কি হৈছিল লেখকজনৰ এই কথাটো আমি জানিবলৈ চাম তোমালোকে মনোযোগ দি শুনা When he had before him 100 perfect acorns he stopped and he went to bed আৰু যেতিয়া তেওঁ 100 তেনেকুৱা ধৰণৰ ভাল একৰ্ণ বাছি উলিয়াইছিল তেতিয়া তেওঁ সেই কামটো বন্ধ কৰিছিল আৰু শুবলৈ গৈছিল The next morning I asked if I might stay পিছদিনাখন ৰাতিপুৱা মই সুধিছিলোঁ মই থাকিব লাগিবনে and be with him the whole day আৰু তেওঁৰ সৈতে গোটেই দিনটোৱে থাকিব লাগিবনে He let out his flock সি তাৰ সদায় যিটো কাম অৰ্থাৎ ভেড়া ৰখা কাম ভেড়াবোৰ উলিয়াই লৈছিল and took them to the pasture আৰু সেইবোৰ চৰাবলৈ গৈছিল Before leaving he shocked সি ঠাইডোখৰ এৰাৰ আগতে অৰ্থাৎ ঘৰটো এৰি যোৱাৰ আগতে সি কি কৰিছিলে আগতে ভৰাই থোৱা সৰু বস্তা এটা shocked in a bucket of water এবাল্টি পানীত সেইবোৰ ভৰাই দিছিল The little sack containing the acorns that he had so carefully chosen and counted আৰু সেই সৰু বস্তাখনত কি আছিল জানানে সেই সৰু বস্তাখনত আছিল আগদিনাখন সি বৰ যতনেৰে ৰেডি কৰি ৰখা সেই একৰ্ণ বা গছৰ গুটিবোৰ এতিয়া ইয়াৰ পিছৰ অংকটো চোৱা I noticed that he carried as a sort of walking stick an iron rod as thick as his thumb and about 1.5 meters long তেতিয়া তাৰপিছত মই লক্ষ্য কৰিছিলোঁ সি তাৰ লগত কি কিনিছিল সদায় খোজকাঢ়িবলৈ ব্যৱহাৰ কৰা কাঠৰ লাঠিডাল লৈছিল an iron rod এডাল আইৰণৰ বা লোহাৰ ৰড এডাল লৈছিলে কি ৰডডাল কেনেকুৱা আছিল জানে as thick as his thumb তাৰ যেটো বুঢ়া আঙুলি ছিল বুঢ়া আঙুলিটোৰ সমান হ'ব মানে ইয়াৰ ডায়ামিটাৰটো বুঢ়া আঙুলিটোৰ সমান হ'ব and about 1.5 meters long আৰু প্ৰায় 1.5 মিটাৰ মান দীঘল হ'ব Having arrived at the place he had
been heading for. আৰু যিডোখৰ ঠাইলৈ সি আহিম বুলি আগবাঢ়ি আহিছিল সেই ঠাইডোখৰ পোৱাৰ পিছত he began to pound his iron rod into the ground. সি লোহাৰ সেই মাৰিডালেৰে অৰ্থাৎ ৰডডালেৰে কি কৰিছিলে মাটি খান্দিবলৈ ধৰিছিলে. This made a hole in which he placed an acorn and he covered the hole again. তাৰপিছত সি তেনেকৈ সি যেতিয়া মাটিত খুন্দিছিল তেতিয়া এটা গাঁতৰ সৃষ্টি হৈছিল. সেই গাঁতটোত এটা অগছৰ গুটি দিছিলে আৰু তাত মাটিৰে পূৰ্ণ কৰি ঢাকি থৈছিলে. He was planting oak trees. আচলতে তেওঁ অক গছবোৰ ৰুবলৈ আৰম্ভ ৰুইছিল. He asked him if the land belonged to him. মই তেওঁক সুধিছিলোঁ সেই মাটিডোখৰ তেওঁৰ আছিল নে? He answered no. তেওঁ উত্তৰ দিছিল নহয়, সেই মাটিডোখৰ তেওঁৰ নাছিলে. Did he know whose land it was? He did not know. তাৰপিছত মই সুধিছিলোঁ তেওঁ সেই মাটিডোখৰ কাৰ আছিল, তেওঁ জানিছিল নে? তেওঁ নাজানিছিল বুলি উত্তৰ দিছিল. He supposed it was communal land. তেওঁ কিন্তু অনুমান কৰিছিল সেই ঠাইডোখৰ সাম্প্ৰদায়িক মাটি আছিলে. Or perhaps it belonged to someone who did not care about it. আৰু সম্ভৱতঃ কোনোবা এনেকুৱা এজন মানুহৰ হাতত সেই মাটিডোখৰ আছিল যি সেই মাটিডোখৰ কোনো ধৰণৰ যতন কৰা নাছিল. In this way, he planted 100 acorns. আৰু এইদৰে আমি কথা পাতি থাকোঁতে তেওঁ 100টা একৰ্ণ তাত ৰুইছিল, অৰ্থাৎ গছৰ গুটি 100টা ৰুইছিল. After the noon দুপৰীয়া আহাৰৰ পিছত he began once more to pick over his acorns. তো ইয়াৰ পিছত সি পুনৰ এবাৰ pick over his acorns, একৰ্ণবোৰ বুটলিবলৈ আৰম্ভ কৰিছিলে. For 3 years now, এতিয়ালৈ 3 বছৰ he had been planting trees in this solitary way. আৰু এইদৰে তেওঁ অকলশৰে এই 3 বছৰ ধৰি গছ-গছনি ৰুই আহিছে. He had planted 100,000. তেওঁ 100,000 গছ-গছনি ৰুইছে. Of this 100,000, 20,000 had come up. আৰু সেই 100,000 গছৰ ভিতৰত 20,000 গছ জি উঠিছিল. He counted on losing another 10,000 to everything else that is unpredictable. তাৰপিছত তেওঁ হিচাপ কৰি চাইছিল যে তেওঁ প্ৰায় 10,000 গছ হেৰুৱাব লগা হৈছিল, অৰ্থাৎ সেইবোৰ ভালদৰে ডাঙৰ দীঘল হোৱা নাছিল. আৰু ডেট ইজ আনপ্ৰেডিক্টেবল, আৰু সেইটো তেওঁৰ বাবে আছিল অকল্পনীয়. তেওঁ সকলোবোৰ গছেই হ'ব বুলি ভাবিছিল. That still left 10,000 oaks that would grow in this place where there was nothing. আৰু তেওঁ তেতিয়াও 10,000 গছ এৰিছিল, গছ 10,000 তেওঁ ৰুইছিল যিবোৰ একো নোহোৱা ঠাইত বৰ ডাঙৰ কথা আছিলে. We parted the next day. পিছদিনাখন আমি আঁতৰ হৈছিলোঁ, অৰ্থাৎ মই মোৰ ৰাস্তাত, তেওঁ ৰাস্তাত গৈছিল. The next year the war of 14 came. পিছৰ বছৰ 14 যুদ্ধখন আহিছিল. I could hardly think about trees. তেতিয়া মই গছৰ কথা ভাবিবই পৰা নাছিলোঁ. To tell the truth, the whole business had not made a very deep impression on me. সঁচা কথা ক'বলৈ গ'লে এই কথাটোৱে মোক বৰকৈ অনুপ্ৰাণিত কৰা নাছিলে. I took it to be a hobby like stamp collection and forgot about it. মই গছ ৰোৱা বিষয়টো মোৰ কাৰণে এটা হবিৰ দৰে আছিল, যেনেদৰে আমি ষ্টাম্প কালেকশ্যন কৰিছিলোঁ, অৰ্থাৎ ডাকঘৰ ডাক টিকট সংগ্ৰহ কৰিছিলোঁ আৰু এটা সময়ত সেইবোৰ পাহৰি গৈছিলোঁ, তেনেকুৱা ধৰণৰ কথা আছিল. 5 years later, with the war behind me, I found myself with a great desire to breathe a little pure air. 5 বছৰ পিছত যুদ্ধখন পাৰ হৈ অহাৰ পিছত মই নিজকে এনেকুৱা এটা ঠাইত, এনেকুৱা এটা অৱস্থাত পাইছিলোঁ য'ত মই বিশুদ্ধ বায়ু অলপ সেৱন কৰিবলৈ পাইছিলোঁ. I set out again along the trail through that deserted country. আৰু সেই মৰুভূমি সদৃশ দেশখনৰ মাজেৰে মই পুনৰ মোৰ যাত্ৰা আৰম্ভ কৰিছিলোঁ. I had seen too many people die during those 5 war years. মই বহু মানুহ যুদ্ধৰ সেই 5টা বছৰত মৃত্যু হোৱা দেখিছিলোঁ, and was ready to accept easily the death of my trip planning friends. আৰু মই গছ ৰোৱা মোৰ সেই বন্ধুজনৰ মৃত্যুকো সহজে আদৰি ল'বলৈ
মই সাজু হৈ আছিলোঁ। But he was not dead, কিন্তু তেওঁৰ মৃত্যু হোৱা নাছিল. In fact, he was very spree. সঁচা কথা ক'বলৈ গ'লে তেওঁ আৰু উদ্যমেৰে কাম কৰি যাবলৈ ধৰিছিল. The oaks planted in 1910 were now 10 years old. তেওঁ 1910 চনত ৰোৱা গছবোৰ এতিয়া 10 বছৰীয়া হৈছিল. Were taller than me, আৰু মোতকৈ ওখ হৈছিল, and taller than him, আৰু তেওঁতকৈও ওখ হৈছিল. The sight was impressive. সেই দৃশ্যটো সঁচাই প্ৰেৰণাদায়ক আছিল. I was literally speechless. আৰু আক্ষৰিকভাৱে মই বাকৰুদ্ধ হৈ পৰিছিলোঁ. And as he didn't speak himself, যিহেতু তেওঁতো নিজে কথা কোৱাই নাছিল, তেওঁতো খুব কথা কম কৈছিল. We passed the whole day in silence. নীৰৱতাত আমি গোটেই দিনটো পাৰ কৰিছিলোঁ. Walking through his forest, তেওঁৰ অৰণ্যৰ মাজে মাজে. It was in 3 sections. তেওঁৰ অৰণ্যখন 3টা শাখা আছিল. 11 kilometers long overall and 3 kilometers wide and its widest point. এই 3টা শাখা কি আছিলে? 11 কিলোমিটাৰ দীঘল, 3 কিলোমিটাৰ বহল, and at its widest point, আৰু ইয়াৰ আটাইতকৈ বহল যিটো অংশ আছিলে সেইটো. This creation had the air of working by a simple chain reaction. আৰু এই সৃষ্টিত কি আছিল? বতাহ আছিলে. সেই বতাহ আছিলে কামৰ বতাহ, য'ত এডাল সাধাৰণ শিকলিয়ে প্ৰতিক্ৰিয়া দেখুৱাইছিল. সেই শিকলি আছিল সেই গছসমূহৰ. He had not troubled about it. He went on his simple task. তেওঁ সেই বিষয়ে ক'তো প্ৰসাৰো কৰা নাছিলে. তেওঁ নিজৰ যিটো সাধাৰণ কাম আছিল সেইটো কৰি গৈছিলে. But in going back to the village, I saw water running streams that had always been dry. কিন্তু যেতিয়া মই উভতি গাঁৱলৈ গৈছিলোঁ, তেতিয়া মই দেখিছিলোঁ নিজৰাবোৰৰ পৰা পানী বৈ আহি আছে, যিবোৰ মই থকা সময়ত সেইদিনালৈকে শুকান নাছিলে. As the water reappeared, so too did the willows, meadows, garden, flowers, and certain reasons to live. আৰু এনেদৰে পানী যেতিয়া পৰিবলৈ ধৰিছিলে, চাৰিওফালে সিঁচৰতি হৈ পৰিছিলে পানীবোৰ, তেতিয়া তাত থকা গছ গছনি, বাগিচা, ফুলনি সেইবোৰ বাঢ়িবলৈ লৈছিল, জীয়াবলৈ আৰম্ভ কৰিছিল. I saw algae buffer for the last time in June 1945. 1945 জুনত মই শেষবাৰৰ বাবে এলজেৰ বাফাৰক লগ পাইছিলোঁ. He was then 87 years old. তেতিয়া তেওঁ 87 বছৰীয়া আছিলে. I had once more set off along my trail to the wilderness. পুনৰ মই এবাৰৰ বাবে সেই অৰণ্য যাত্ৰা আৰম্ভ কৰিছিলোঁ. Only to find that now. মাত্ৰ সেইটো এতিয়া পাবলৈ. কোনটো সেইটো আছিল? Though the Second World War had left the whole country in a shambles. যদিও দ্বিতীয় বিশ্বযুদ্ধই দেশখনক সকলো পিনৰ পৰা মষিমূৰ কৰি গৈছিল, একো নাইকিয়া কৰি গৈছিল. There was a motor coach running between the valley of Durance. তেতিয়াও এখন মটৰ কোচ মানে হৈছে যাত্ৰী কঢ়িয়াই নিয়া মটৰ চালিত এখন বাহন. সেই বাহনখনে সেই উপত্যকাৰ মাজেৰে, 2টা উপত্যকাৰ মাজেৰে গৈ আছিল. And the mountain, আৰু পৰ্বত পাহাৰৰ মাজেৰে. I no longer recognized the landmarks I knew from my earlier visits. আগতে মই এই পথেৰে বহুবাৰ ভ্ৰমণ কৰিছিলোঁ, কিন্তু তথাপিও মই এতিয়া চিনি উলিয়াব পৰা নাই ঠাইডোখৰ হয়নে নহয়. It also seemed that the route was taking me through entirely new places. আৰু মোৰ এনেকুৱা ধাৰণা হৈছিল যেন সেই ৰাস্তাটোৱে মোক সম্পূৰ্ণ নতুন এডোখৰ ঠাইৰ মাজেৰে লৈ গৈ আছে. I had to ask the name of the village to be sure that I was indeed passing through the same region once so ruined and desolate. আৰু মোৰ সুধিব লগা আছিল সেই গাঁওখনৰ কথা, গাঁওখনৰ নাম, যিডোখৰ ঠাইত মই সঁচাকৈয়ে সেইডোখৰ ঠাইৰ অঞ্চলৰ মাজেৰে পাৰ হৈ গৈছিলোঁ, যিডোখৰ এসময়ত ধ্বংসপ্ৰাপ্ত আছিলে, মানুহজনক নোহীন আছিলে.
Once the ruined site, there are now well-known farms. এসময়ত এই ধ্বংসপ্ৰাপ্ত ঠাইবোৰ এতিয়া সকলোৱে জনা ফাৰ্ম বা পামঘৰ হৈছিল। দ্য চাইন অফ দ্য হেপী এণ্ড কমফৰ্টেবল লাইফ, আৰু তাত যেন চিহ্ন আছিল সুখী আৰু আৰামদায়ক জীৱনৰ। দ্য অল্ড স্প্ৰিংছ হেভ once again begun to flow. পুৰণি সেই নিজৰাবোৰ পুনৰ ববলৈ আৰম্ভ কৰিছিল। The brooks have been channeled. পানীবোৰ নলা কাটি বোৱাই নিয়া হৈছিল beside each farm. প্ৰতিখন ফাৰ্মৰ কাষেৰে। Amidst groups of maples, মেপুল গছৰ শাৰী শাৰীৰ মাজেৰে। The pools of fountains are bordered by carpets of fresh mints. আৰু নিজৰাবোৰৰ যিবোৰ দলং আছিল, সেই দলংবোৰত মিণ্ট গছ অৰ্থাৎ যিবোৰ পদুনা বুলি কওঁ নহয়, এই পদুনাৰে বৰ্ডাৰ বা কাৰ্পেটৰ দৰে দলিচাৰ দৰে ৰুই দিয়া হৈছিল। Little by little the villages have been rebuilt. লাহে লাহে গাঁওবোৰ পুনৰ নিৰ্মাণ হৈছিল। Counting both the previous inhabitants of area. আৰু পুৰণি যিবিলাক বাসিন্দা আছিল, সেই বাসিন্দাবিলাকক পুনৰ তাত গণনা কৰিব পৰা হৈছিল। And the new arrivals, আৰু নতুনকৈ আগমন হৈছিল, more than 10,000 persons, 10,000তকৈ অধিক লোক, owe their happiness to aged buffer. আৰু aged bufferৰ কাৰণে 10,000 অধিক মানুহ সুখী হ'ব পাৰিছিল। aged buffer কোন আছিল? A simple, selfless old man, এজন সাধাৰণ নিস্বাৰ্থ বৃদ্ধ লোক, who knew, যি জানিছিল, how to bring about a work, কাম কেনেকৈ কৰিব লাগে, worthy of God, ভগৱানৰ প্ৰশংসা পাবলৈ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ যিটো পাঠ আছিল, এই পাঠটো ইমানতে শেষ হ'ল। আশা কৰোঁ তোমালোকৰ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাছিলা, ছাবস্ক্ৰাইব কৰিছা, ভিডিঅ'টো লাইক কৰিছা আৰু নিশ্চয় শ্বেয়াৰো কৰিবা। তেতিয়াহ'লে ইয়াৰ পিছত পুনৰ আন এটা ভিডিঅ'ত তোমালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।